মুসলিম হবলৈ গো মাংস যে খাবই লাগিব তেনেকুৱা কোনো কথা নাই। কালি মুখ্যমন্ত্রী মহোদয় এটা ভুলকে কথা কলে যে আমার ডাইরেক্টিভ প্রিন্সিপল আর ফান্ডামেন্টাল রাইটসর মাজত যেতিয়া সংঘাত হয় তেতিয়া বলে ডাইরেক্টিভ প্রিন্সিপল হে মানে থাকে অগ্রাধি, এইটো নহয়, এইটো একদম ভুল কথা। তেও এজন চিফ মিনিষ্টার আর হাউসর লিডার, তেও এই ধরনের ঘটনক ভুলপথে পরিচালিত করা উচিত হওয়া নাই। বহু চর্চিত অসম বিধানসভার বাজেট অধিবেশনের ইতিমধ্যে সামরণি পড়িল আর সামরণি দিনট গোসুরক্ষা আইন 2021 গৃহীত হল বিরোধীর প্রবল প্রতিবাদ সত্ত্বেও। আর এই আইনের পুঙ্খানুপুঙ্খ কিছু কথা অবগত হবলৈ সেই বিশেষ সম্প্রদায়ত এই আইনের কেনেকুৱা প্রভাব, ধর্মীয় অনুভূতিত কিমান আঘাত আর বিরোধীর বিরোধিতার কারণ কি বা সরকারের মোটিভ কি আছিল, এই আইনের জড়িয়ে অসমের কি উন্নয়ন হব? প্রথমে স্বাগতম জানাইছো আপনার আর ইতিমধ্যে প্রশ্ন অবগত হল আপনি। চক, গো মাংস অকল মুসলমানে নাখায়, এটা নির্দিষ্ট জনগোষ্ঠী বলে কইছে আপনি। বহু জনগোষ্ঠীয় গো মাংস খায়, খ্রিস্টান সকলে খায়, বহু ট্রাইবেলে খায়, আনকি বহুত মূলহুতির হিন্দু মানুষেও খায়। ইভেন মার্কান্ডে কার্জু তেও জাজ আসলে তেও খায় বলে নিজে কইছে। এটু একটা খাদ্য, চয়েস অফ ফুড ইজ এ ফান্ডামেন্টাল রাইট, এলাহাবাদ কোর্টে রায় দি থৈছে। এটা কথা হল আর একটা কথা মই এইখিনিতে যোগ দিব খুঁজছো যে বিফ ইটিং ইজ নট এট অল নেসেসারি টু বিকাম মুসলিম। মুসলিম হবলৈ গো মাংস যে খাবই লাগিব তেনেকুৱা কোনো কথা নাই। আর দুই নম্বর কথা, গো মাংস খালেই যে মুসলমান হব সেটাও নহয়। ইসলামের যে আদর্শ, সেই আদর্শ মানি চললে মুসলমান হব। ডাঙর কথাটো হৈছে যে আমার গ্রাম্য যে অর্থনীতি, এই অর্থনীতি আমার জীব পোহনীয়া জীব জন্তু একটা ডাঙর ভূমিকা পালন করে। এই কথাবর এসেম্বলিটো আলোচনা হয়েছে। আজি মুসলমান সকলে আজিকালি তুলনামূলকভাবে গরু আদি কম পোহে, কিন্তু উজনির ফালে আপনার বহুত চাপরি অঞ্চল দেখিব, বিশেষ বহুত জনগোষ্ঠী আছে, বা অসমের নেপালী সকলে হোক, মিচিং সকলে হোক, বহুত গরু পোহে বা অন্য জনগোষ্ঠীর মানুষও পোহে। এইটো একটা গ্রাম্য অর্থনীতির একটা অন্যতম দিশ। বহুতো গাঁলীয় মানুষ আছে, তেওঁলোকে ধরক লড়ছালী বিয়া দিতেই হোক বা আপনার লড়া বা ছোৱালী উচ্চ শিক্ষার কারণে হোক, এই গরুটো একটা ডাঙর সম্পদ। গরু এটা বিক্রি করে ছোৱালীজনী বিয়া দিয়ে বা হয়তো লড়াটো উচ্চ শিক্ষার কারণে পঠিয়ায়। গতি এই গো হত্যা বধ করে গ্রাম্য অর্থনীতি খুব বেয়া প্রভাব পড়ব। তারপরে দুই নম্বর কথা হল, তেওঁলোকে কইছে এতিয়া 14 বছরের উপর কোনো গরুটো বিক্রি করিব নোৱাৰিব, ম আদি বিক্রি করিব পাৰিব, কিন্তু গরু একেবারে নিষেধ। এতিয়া কথা হল যে গরু বোৰ যেতিয়া বুড়া হৈ যাব তেতিয়া কি হব? আজি উত্তর প্রদেশ বা হিন্দু বলয়ের কিছুমান রাজ্য যত গো হত্যা নিষেধ করেছে, তাত বড় ভয়ঙ্কর সিটুয়েশন। তাত গোশালাবুরত গরু রাখিছে, এই গোশালাবুরত গরু পুহিবলৈ আরো কোটি কোটি টাকা খরচ হয়েছে। আনকি গো মানে ট্রাকেদি গরু মরার পিছত নি পেলায় পেলাবলগিয়া হয়েছে, পরিবেশ নষ্ট হয়েছে, রাস্তায় পদূলিয়ে মানুষের ঘরে ঘরে এই এরি দিয়া গরুবর সুমাই গেছে। কারণ গাখির একটা নির্দিষ্ট সময়লৈ দিয়ে, গাই এজনী 7 বছর বা 8 বছরলৈ গাখির দিয়ে, তারপর যেখিনি সময় জিয়াই থাকিব সেইখিনি গৃহস্থ সেই গরুটো কি করিব, এওঁলোকক লালন পালন করে থাকিব লাগিব। গতি এটা একটো হল, প্রথম কথা হল গ্রাম্য অর্থনীতিত খুব বেয়াকে প্রভাব পড়িব। দুই নম্বরত হল আমার সংবিধানের, কালি মুখ্যমন্ত্রী মহোদয় একটা ভুলকে কথা কলে যে আমার ডাইরেক্টিভ প্রিন্সিপল আর ফান্ডামেন্টাল রাইটসর মাজত যেতিয়া সংঘাত হয় তেতিয়া বলে ডাইরেক্টিভ প্রিন্সিপল হে মানে থাকে অগ্রাধি, এইটো নহয়, এইটো একদম ভুল কথা। তেও এজন চিফ মিনিষ্টার আর হাউসর লিডার, তেও এই ধরনের ঘটনক ভুলপথে পরিচালিত করা উচিত হওয়া নাই। সুপ্রিম কোর্টের হাজারো রায় আছে, দুটামান ডাইরেক্টিভ প্রিন্সিপল বাদ দি বাকি সকলবর ক্ষেত্র ডাইরেক্টিভ প্রিন্সিপল আর ফান্ডামেন্টাল রাইটসর যেতিয়া সংঘাত হব তেতিয়া ফান্ডামেন্টাল রাইটসটোহে বর্তি থাকিব। ফান্ডামেন্টাল রাইট ইজ এনফোর্সিবল ইন এ কোর্ট অফ ল। গতি এই আইনখনের দ্বারা দুটা দিশ
দিশত দুটা মানে আঘাত অনা হৈছে বুলি ভাবোঁ। এটা হ'ল যে অসমৰ গ্ৰাম্য অৰ্থনীতি বাৰুকৈয়ে প্ৰভাৱ পৰিব, ক্ষতিগ্ৰস্ত হ'ব। দুই নম্বৰত অসম ভাৰতৰ সংবিধানৰ যি নাগৰিকৰ যি মৌলিক অধিকাৰ চয়েছ অফ ফুড তাৰ ওপৰত আঘাত অনা হৈছে। এই চেগতে মই আৰু এটা কথা ক'ব খোজোঁ যে আমাৰ মুছলমান সমাজক উদ্দেশ্যি বিশেষকৈ যে আপোনালোকে যিহেতু গৰু নাখালেও কোনো মুছলমান হৈ থাকিব পাৰি, গতিকে আপোনালোকে গৰু খোৱাটো বাদেই দিয়ক। গৰুৰ মাংস এনেও মানুহৰ বয়সটো বেছি হ'লে 40 বছৰৰ ওপৰ হ'লে ৰেডমিটবোৰ পাৰ্য মানে খাব নালাগে। গতিকে আপোনালোকে গৰু মাংস খোৱা বাদ দিয়ক, ছাগলী মাংস আছে বেলেগ আছে সেইবোৰ খাই থাকক, আমি সংঘাতত যাব নালাগে। কিন্তু চৰকাৰে এটা বৈষম্যমূলক আচৰণ কৰিছে, নাগৰিকৰ মৌলিক অধিকাৰ হৰণ কৰিছে, মৌলিক অধিকাৰত আঘাত আনিছে। আৰু দুই নম্বৰ, গোটেই অসমৰ হিন্দু মুছলমান খ্ৰীষ্টান সকলো জাতি জনগোষ্ঠীৰ গ্ৰাম্য অৰ্থনীতিত খুব বেয়াকৈ ইয়ে প্ৰভাৱ পেলাব। আৰু তৃতীয়তে এই গোহত্যা নিষেধ কৰাৰ ফলত অসমত এই এৰি দিয়া গৰুবোৰৰ লালন পালন বা এইবোৰ মেইনটেনেঞ্চৰ কাৰণে এটা ডাঙৰ সমস্যাৰ সৃষ্টি হ'ব। চৰকাৰৰ মূল মটিভটো কি বুলি ভাবে আপুনি? কাৰণ যিকোনো বিষয় হয় সেই ৰাজ্যখনৰ মংগলৰ কাৰণে, সমাজৰ মংগলৰ কাৰণে। এই আইনৰ আঁৰৰ মটিভটো আমি এটা মটিভটো জানো, একজেক্টলি সেইটো জানো, তথাপিতো তেওঁলোকৰ যিটো বিষয়, তেওঁলোকৰ কি কোনখিনি উন্নয়ন কৰিব বিচাৰিছে অসমৰ ইয়াৰ পৰা? উন্নয়নটো একো নহয়, উন্নয়ন একো নহয়। ইয়াৰ দ্বাৰা তেওঁলোকে তেওঁলোকৰ যি ৰাজনৈতিক এজেণ্ডা সেইটোৱে আগবঢ়াই লৈ যাব খুজিছে, তাৰ বাদে বেলেগ একো উন্নয়ন নহয়। আৰু যিখিনি আপুনি ইতিমধ্যে ক'লে গোহত্যা নিষেধ, আৰু কি কি শ্বৰ্টলি ক'ব লাগিলে আইনখনৰ কি কি বিষয় অকণমান ৰাইজে অৱগত হ'ব? চাওক, এটা কথা কৈছে যে 14 বছৰৰ আগত কোনো কেটেল কাউটোতো একেবাৰেই বন্ধ, গাইজনীৰ গাখীৰ খায়। বাৰু সেইটো ধৰ্মীয় অনুভূতিৰ কথা আছে, ধৰি ল'লোঁ হিন্দু মানে মাতৃ বুলি ভাবে, ঠিক আছে। গাই গৰুজনী বাদ দিওঁ, হাড় গৰু বা বলদ বা দমৰা এইবোৰতো বেলেগ কোনো কাৰণ মই নেদেখোঁ। এইবোৰকতো আৰু মাতৃ বুলি নাভাবে, বলদ বা দমৰা বা হাড় গৰু, সেইটো একমাত্ৰ পলিটিকেল এজেণ্ডা বুলিয়ে মই ভাবোঁ। দ্বিতীয়তে আৰু কিছুমান চৰ্ত আছে যে 14 বছৰ হোৱাৰ আগতে কোনো কেটেল মানে মাৰিব নোৱাৰিব। এতিয়া 14 বছৰলৈ গৰুবোৰ জীয়াই নাথাকে, খুব বেছি 7-8 বছৰ 10 বছৰলৈ জীয়াই থাকে, 6-8 বছৰলৈ মেক্সিমাম এক্টিভ হৈ থাকে গাখীৰ, তাৰপিছত মৰি যায়, 14 বছৰলৈ জীয়াই নাথাকে। এইটো এটা ডাঙৰ ত্ৰুটি। দুই নম্বৰত তেওঁলোকে কৈছে ধৰ্মীয় অনুষ্ঠানৰ 5 কিলোমিটাৰ, এইটো হ'লেতো আৰু মানে মনাই কৰা হ'ল ডাইৰেক্টলি, মানে অনুষ্ঠান হিন্দু ধৰ্মীয় অনুষ্ঠান সত্ৰৰ কথা কৈছিলে বাৰে বাৰে তেওঁ, তেনেকুৱা ধৰণৰ 5 কিলোমিটাৰত পাৰ্টিকুলাৰ। এতিয়া ধৰক বাঘবৰৰ চৰত পোৱা যাব 5 কিলোমিটাৰত, মন্দিৰ নথকা সত্ৰ নথকা, কিন্তু বেলেগ জেগাত 5 কিলোমিটাৰৰ মন্দিৰ বা সত্ৰ আদি 5 কিলোমিটাৰৰ আঁতৰত কৰিবলৈ হ'লে তেনেকুৱা কোনো জেগা নাথাকিব। তিনি নম্বৰত তেওঁলোকে কৈছে ইণ্টাৰ ডিষ্ট্ৰিক্ট ট্ৰান্সপৰ্টেশ্যন, এইটো এনিমেল হাজবেণ্ডৰীৰ কাৰণেও প্ৰয়োজন হ'ব পাৰে, খেতি বাতিৰ কাৰণে। উজনি অসমৰ মানুহ এজনে গৰু এটা বিক্ৰী কৰিব, সেই ডিষ্ট্ৰিক্টটো পাৰ হৈ আহোঁতে যদি পাৰ্মিট লাগে, এইবোৰ ডাঙৰ সমস্যাৰ সৃষ্টি কৰিব। গোশালাৰ কথা কৈছে, এতিয়া যি সময়ত অসমৰ অৰ্থনীতি খুবেই বেয়া, SDG গ'লৰ ক্ষেত্ৰত অসমৰ স্থান একেবাৰে শেষত, তেনে ক্ষেত্ৰত আকৌ গোশালা নিৰ্মাণ কৰি এৰি দিয়া গৰুবোৰ পালনৰ ক্ষেত্ৰত অসমৰ এটা ডাঙৰ সম্পদৰ এটা ডাঙৰ অংশ খৰচ কৰা হ'ব, এই কথাবোৰ ঠিক নহয়। যি ধৰ্মীয় অনুষ্ঠানৰ 5 কিলোমিটাৰ ব্যাসাৰ্ধত এই গোমুখ্য ভক্ষণ বা এইধৰণৰ কৰাৰ কথা এটা মানা কৰিছে, এতিয়া ছাপ'জ জনিয়াৰে কোনোবা সত্ৰ এখন তাৰ 5 কিলোমিটাৰ ভিতৰত ভালেসংখ্য মুছলমান পৰিয়াল বা মুছলমান যথেষ্ট আছে, ঈদৰ সময়ত তেওঁলোকে সেইটো উদযাপন কৰিব লাগিব, তেওঁলোকে এতিয়া ঈদ উদযাপন কৰিবলৈ সেই 5 কিলোমিটাৰ জুখি জুখি বাহিৰলৈ আহিব লাগিব। এই কথাবিলাকে মই প্ৰশ্নত আৰম্ভণিতে যদিও বা কৈছিলোঁ যে এটা বিশেষ সম্প্ৰদায়ৰ ভক্ষণ কৰে, যদিও বা বিভিন্ন জনগোষ্ঠীয়ে কৰে, মুখ্যমন্ত্ৰী কালিৰ ভাষণ বা তেওঁলোকৰ আজি এজেণ্ডাৰ উদ্দেশ্য ৰাখিয়ে কথাখিনি কৈছিলোঁ যে এটা বিশেষ সম্প্ৰদায়ত এটা ধৰ্মীয় অনুভূতিত আঘাত হানিব নেকি, তো এই কথাবিলাকে অকণমান সাম্প্ৰদায়িক কিবা ক্লেছ অনুভূতিত আঘাত নাহানে। কাৰণ মই প্ৰথমেই ক'লোঁ যে গৰু খোৱাটো আৱশ্যকীয় নহয় মুছলমান হ'বলৈ, খায় মানুহে খা, এইটো হ'ল ফাণ্ডামেণ্টেল ৰাইটছৰ কথা, চয়েছ অফ ফুড।
মই কি খাদ্য খাম, কি কাপোৰ পিন্ধিম, এইটো মোৰ ব্যক্তিগত চইচ, ভাৰতীয় সংবিধানে দিছে। ইয়াত যেতিয়া ৰাষ্ট্ৰই মাত মাতিব আৰম্ভ কৰে তেতিয়া ডিক্টেটৰশ্বিপলৈ গুচি যায় ৰাজ্যখন ৰাষ্ট্ৰখন। আৰু দুই নম্বৰ কথা হ'ল, যি পাৰ্মিশ্যন বা এলাৱৰ কথা কৈছে তেওঁ কৈছে যে নাই 14 বছৰৰ পিছত বা কিছু চৰ্ত দিছে, এইটোৰ দ্বাৰা আচলতে পুলিচ বা প্ৰশাসন যন্ত্ৰক বহু দুৰ্নীতি কৰিবলৈ সুযোগ দিব। এটা গৰু চাপ'জ এটা ডিষ্ট্ৰিক্টৰ পৰা আন ডিষ্ট্ৰিক্টৰ, প্ৰথম কথা হ'ল পাৰ্মিট উলিয়াওঁতে বহু টকা খৰচ হ'ব, দ্বিতীয় কথা গৰুৰ চলাচল যাতায়াত বহু পইচা খৰচ নকৰিলে নহ'ব। সেইকাৰণে তাতকৈ এইবোৰ কৰাতকৈ একেবাৰে বন্ধ কৰি দিলেও মই বেয়া নাপালোঁহেঁতেন। আৰু আজি 14 বছৰ বয়সলৈকে বিক্ৰী কৰিব নোৱাৰে কথাটো ক'লে, তাৰমানে কি 14 বছৰ বয়স হ'লে কেনেকৈ গম পাব, যেনেকৈ মানুহৰ জন্ম হ'লে বাৰ্থ চাৰ্টিফিকেট হয়, এতিয়া ইয়াত কিবা ৰেজিষ্ট্ৰেশ্যনৰ ব্যৱস্থা কৰিব নেকি বা বাৰ্থ চাৰ্টিফিকেট দিয়াৰ ব্যৱস্থা কৰিব নেকি? যোগী আদিত্যনাথৰ নিচিনা এইবোৰক আধাৰ কাৰ্ড দিব লাগিব চৰকাৰে, আৰম্ভ কৰক গৰুক আধাৰ কাৰ্ড দিয়া। শেষত কি ক'ব, এই আইন মানি চলাটো ভাল হ'ব নে? এইটো মম এইটো চাওক সুপ্ৰিম কোৰ্টত কৈ যাব নেকি আপোনালোকে দলৰ ফালৰ পৰা? নাই, সেইবোৰ একো আমি এতিয়ালৈ ভবা নাই, ষ্টেক হোল্ডাৰবোৰ আমাৰ ৰাইজৰ লগত আলোচনা কৰি এইটো সিদ্ধান্ত লোৱা হ'ব। কিন্তু মই এটাই কথা ক'ম, যিবোৰ কনফ্লিক্টত যোৱাতকৈ অ'কে, যিহেতু গৰু নাখালেও মুছলমান হৈ থাকিব পাৰে, আমি কোৱাই এৰি দিওঁ, কি হ'ব? অৰ্থনীতি অকল মুছলমানৰ এফেক্ট নহয়, গোটেই অসমৰ ৰাইজৰ অৰ্থনীতি এফেক্ট হ'ব। লেট দ্য মেজৰিটি কমিউনিটি ৰিয়েলাইজ, মূলতিৰ মানুহে ৰিয়েলাইজ কৰক এইটো ভাল কৰিলে নে বেয়া কৰিলে। এটা টেকনিকেল পইণ্ট, আপোনালোকে 72 প্ৰবেবিলি এটা সংশোধনৰ প্ৰস্তাৱ দিছিলে, সেইটো মাইনৰ আৰু ছিলেক্ট কমিটিলৈ, এই ছিলেক্ট কমিটিৰ বিষয়টো কি অকণমান সাধাৰণ ৰাইজে বুজি পাওক, আৰু সংশোধনী হ'লে কি আপোনালোকৰ আপত্তি নাছিলে নেকি? আমি চাওক এটা কথা, গায়ে গাখীৰ দিয়ে, সেই গাখীৰ খোৱাৰ কাৰণে হিন্দু মানুহে গাইজনীক মাতৃ বুলি ভাবে, পূজা কৰে। আমি সেই ধৰ্মীয় অনুভূতি সন্মান জনাই গাই বাদে, গাই গৰু বাদে বাকীখিনি যাতে এলাও হয়, হাড় গৰু দমৰা চেউৰি এইবোৰতো আৰু গাখীৰ নিদিয়ে, এইবোৰক পূজাও নকৰে, তেনেকুৱা সংশোধনী আনিছিলোঁ। বা মহ আদি আৰু এই যিবোৰ ৰেষ্ট্ৰিকশ্যন আনিছে, এই ৰেষ্ট্ৰিকশ্যনবোৰ উঠাই দিয়াটো বা শিথিল কৰাটো বিচাৰিছিলোঁ। যদি এইবোৰ মানি ল'লেহেঁতেন আমাৰ কোনো আপত্তি নাছিলে, গাই গৰু একেবাৰে বন্ধ থাকক, ধৰ্মীয় অনুভূতিত আমি আঘাত কৰাটো, কোনোবাই মনত দুখ পাব গাই গৰুজনী মাৰিলে, গোটেইটো বন্ধ, আমাৰ কোনো আপত্তি নাছিলে। আৰু ছিলেক্ট কমিটি আমি এইকাৰণে কৈছিলোঁ যে ছিলেক্ট কমিটিলৈ পঠিয়াওক, ছিলেক্ট কমিটিত এক্সপাৰ্ট থাকে, সে ভেটেনেৰি এক্সপাৰ্ট থাকিব, এগ্ৰিকালচাৰ এক্সপাৰ্ট থাকিব, ৰুৰেল ইকনমিৰ ওপৰত এক্সপাৰ্ট থাকিব, ৰুৰেল ইকনমিৰ মানুহজনে এক্সপাৰ্টজনে চাব এইটোৱে গ্ৰাম্য অৰ্থনীতিত কেনেকৈ প্ৰভাৱ পেলায়, ভেটেনেৰি অফিচাৰজনে চাব যে আচলতে 14 বছৰ কৰিব লাগে নে 10 বছৰ কৰিব লাগে, এই কথাবোৰ ছিলেক্ট কমিটি গঠন কৰি দিয়া হ'লে এই কথাবোৰ চালি জাৰি চাব পাৰিলেহেঁতেন। তাকে নকৰি তেওঁলোকে আমাৰ প্ৰস্তাৱটো মানি ল'লে, সেইকাৰণে আৰু আমি ৱাক আউট কৰিলোঁ। ঠিক আছে, ধন্যবাদ। This is beyond the cloud nine, my God, man. It's such a beautiful evening and meaningful. The people who are involved in Maram land, they know what they are doing. This is beyond the cloud nine, my God, man. It's such a beautiful evening and meaningful. The people who are involved in Maram land, they know what they are doing. Maram land, Ahom Award or A2, at a pavitra muhurta aji, 19 sonor ei pavitra muhurta moi oti anandito hoisu, karon Ahomor iman guni জ্ঞানী শিল্পীসকলক মাতিছে, অসমৰ বাহিৰৰ শিল্পীসকলক আমন্ত্ৰণ জনাইছে, আৰু বিভিন্ন স্তৰৰ যিসকলে কলা সংস্কৃতিৰ লগতে অসমৰ বিভিন্ন স্তৰত তেওঁলোকে কাম কৰিছে, তেওঁলোকক আহি ইয়াত সন্মান জনাইছে। মৰমলেন অসম এৱাৰ্ডছ 2019, মৰমলেন অসম এৱাৰ্ডৰ উজ্জ্বল ভৱিষ্যত মই কামনা কৰিছোঁ।